নমস্কাৰ CSC ইন আছামিছলৈ স্বাগতম আৰু মই নিলোৎপল আজিৰ ভিডিঅ'টো হৈছে HTML টেবলছৰ বিষয়ে এই ভিডিঅ'টো HTML সিৰিজটোৰ চতুৰ্থ খণ্ড HTML ৰ আগৰ ভিডিঅ'কিটা যদি চোৱা নাই তেনেহলে চাবলৈ নাপাহৰিব HTML টেবল এখন বাৰু কি দৰে বনাব HTML ৰ টেবল এখন বনাবৰ কাৰণে আমাৰ চাৰিটা টেগ জনাৰ প্ৰয়োজন প্ৰথমটো হৈ গ'ল টেবল টেগটো টেবলখনৰ আৰম্ভণিতে আৰু শেষত থাকে সেকেন্ডটো হৈ গ'ল tr মানে টেবল ৰ থাৰ্ডটো হৈ গ'ল td মানে টেবল ডেটা আৰু ফোৰটো হৈ গ'ল th মানে টেবল হেডিংছ এই চাৰিটা টেগ ইউজ কৰি আমি টেবল এখন কেনেকৈ বনাম HTML ত তাকে চাওঁ হক কম্পিউটাৰ স্ক্ৰীনখনত দুটা পাৰ্ট আছে এটা হ'ল ব্ল্যাক পাৰ্ট এটা হ'ল হোৱাইট পাৰ্টটো হ'ল আউটপুটটো আৰু ব্ল্যাক পাৰ্টটো আমাৰ কোড পাৰ্টটো এতিয়াটো HTML মেইন ফ্ৰেমটো আছে ফ্ৰেমটোৰ ভিতৰত আমি লিখিম কি টেবল নামৰ টেগটো দিলো দিয়াৰ পিছত আমি লিখিব লাগিব tr টেগ প্ৰত্যেকটো ৰৰ কাৰণে এটা tr টেগ দিব লাগিব tr টেগৰ ভিতৰত প্ৰথম যেটো হেডিং লিখিম গতিকেলৈ th টেগ ইউজ কৰিলো আমি th টেগৰ ভিতৰত দিলো নেম আৰু ইফালে দিলো মোবাইল নম্বৰ বা ফোন নম্বৰ এতিয়া নেক্সট tr টেগ বিলাক আমি ডাটা ভৰাবৰ কাৰণে ইউজ কৰিম tr লিখিলো tr টেগটোৰ ভিতৰত এতিয়া আমি td দিম td মানে টেবল ডাটা এটা প্ৰথম নাম এটা দি দিও abc এটা ফোন নম্বৰ এটা দিব লাগিব যিকোনো নম্বৰ এটা আমি ভৰাই লম এতিয়া এনেকৈ আমি td টেগৰ ভিতৰত নাম আৰু ফোন নম্বৰটো ভৰাই দিলো tr টেগটো বন্ধ কৰিলো নেক্সট আৰু এটা ডাটা ভৰাই লম আৰু এটা ডাটা ভৰাবলৈ ঠিক একেই tr টেগ দিব লাগিব তাৰ ভিতৰত আমি td টেগ লিখিম td টেগৰ ভিতৰত এটা নাম দিলো এতিয়া এটা ফোন নম্বৰ দিম আমি ঠিক আছে তেনেহলে আমাৰ এই দুটা ডাটা সোমাই গল এতিয়া আমি এই সেভ কৰি লওঁ ফাইলটো কন্ট্ৰল S মাৰিলে হ'ব শৰ্টকাটটো ৰিফ্ৰেশ কৰি চালে দেখিব এটো আমাৰ এনেকুৱা ধৰণে এখন টেবল আহি গৈছে ইয়াত কিন্তু টেবল যেন লাগা নাই কাৰণ আমাৰ সাইডৰ বাউন্ডাৰী বিলাক দেখা নাই গতিকে আমি বৰ্ডাৰ দিবৰ কাৰণে আমি এনেকে টেবল টেগটোৰ ভিতৰতে বৰ্ডাৰ বুলি লিখি ইকুৱেল টু ডাবল কোটৰ ভিতৰত 1 পিক্সেল বা 2 পিক্সেল বা পইণ্ট সামথিং পিক্সেল এনেকে দি দিব পাৰো এতিয়া চাওক কি ধৰণে আমাৰ টেবল বৰ্ডাৰ আহি গল এতিয়া টেবল লাগিছে নহয় জানো এতিয়া ধৰি লওক গোটেই টেবলখন কভাৰ কৰাকে আমি এখন এটা টাইটেল দিব লাগে তেতিয়া আমি কি কৰিম তেতিয়া আমি নতুনকৈ আকৌ এটা tr টেগ লৈ ল'ব লাগিব একদম ওপৰত tr টেগটোৰ ভিতৰত থাকিব td টেগৰ ভিতৰত আমি টেবুলৰ টাইটেলটো লিখি দিম ধৰি লওক আমি এখন টেবুলৰ টাইটেলটো লিখিম CSC ইন আছামিজ মানে আমাৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেনেহলে এতিয়াও সময় আছে সাবস্ক্ৰাইব কৰি লও CSC ইন আছামিজ লিখি দিলো এতিয়া যদি আমি সেভ কৰি ৰিফ্ৰেশ কৰি চাওঁ তেতিয়া আপোনালোকে দেখিছে যে CSC ইন আছামিজ যিকিটা শব্দ আছে এই শব্দকিটা খালি এটা বক্সৰ ভিতৰত আছে মানে এটা কলমত আছে আমি দুইটা কলম বা গোটেই টেবুলখন কভাৰ কৰিবৰ কাৰণে আমি কেনেকৈ লিখিম colspan লিখিম colspan ইকুৱেল টু ডাবল কোটৰ ভিতৰত 2 বুলি লিখি দিম কাৰণ আমাক দুটা ঘৰ কভাৰ কৰিব লাগে হেতু কাৰণে আমি 2 বুলি লিখিম যদি তিনটা ঘৰ কভাৰ কৰিব লাগে তেতিয়া আমি 3 বুলি লিখিলো হয় এতিয়া সেভ কৰি যদি ৰিফ্ৰেশ কৰিলে দেখিছে কেনেকৈ আহিছে এতিয়া দুটা ঘৰ কভাৰ কৰিছে because we have written colspan equal to 2 এতিয়া আমি টেবুলখন মাজলৈ আনিলো align equal to center বুলি দি HTML পেজৰ ষ্টাইলিংৰ বিষয়ে যদি শিকিব বিচাৰে তেনেহলে CSS বা কাস্কেডিং ষ্টাইল শীটৰ ভিডিঅ'কিটা চাবলৈ নাপাহৰিব যদি আমাক এই টেবুলখনত ABC আৰু BCD এই দুজনৰ কাৰণে আমি সাইডত ষ্টুডেন্ট বুলি লিখা আহিব লাগে তেনেহলে আমি কি কৰিম rowspan হিকাৰ আগত আমি CSC ইন আছামিজ যত লিখা আছে তাত colspan তো আমি 3 দিলো মানে আমাৰ তিনটা ঘৰ কভাৰ কৰিব লাগিব পিছত আপোনালোকে এটো পিছতো কৰিব পাৰে এতিয়া আমি ইয়াতে গৈ tr টেগৰ ভিতৰত আমি নতুনকে td টেগ এটা বনাই ললো td টেগৰ ভিতৰত আমি ষ্টুডেন্ট বুলি লিখি দিম ষ্টুডেন্ট বুলি লিখি সেভ কৰি ললো ৰিফ্ৰেশ কৰি চাওঁ এটা দেখিছে প্ৰথম ABC ৰ কাৰণে এটো হেজন ষ্টুডেন্ট বুলি আহিছে কিন্তু BCD ৰ কাৰণটো আহা নাই BCD ৰ কাৰণে আনিবৰ কাৰণে আমি কি কৰিব লাগিব TD ৰ ভিতৰত ষ্টুডেন্টত যত লিখিছো TD ৰ ভিতৰত আমাৰ rowspan equal to 2 বুলি দি দিলো আমি rowspan equal to 2 বুলি যেতিয়া দি দিলো তেতিয়া চাওক কি হ'ব এতিয়া এই দুইজনৰ কাৰণে ষ্টুডেন্ট বুলি আহিছে নহয় জানো ঠিক তেনেকৈ আপোনালোকে rowspan আৰু colspan ইউজ কৰিব পাৰে
আশা কৰোঁ HTML টেবুল বনোৱাৰ যিখিনি কনচেপ্ট সেইখিনি সকলোৰে ক্লিয়াৰ হৈছে কিবা ডাউট থাকিলে কমেণ্টত জনাবলৈ নাপাহৰিব লগতে লাইক এটা কৰি দিব মোৰো ভাল লাগিব তেনেহ'লে নেক্সট ভিডিঅ'টোত আকৌ লগ পাম ধন্যবাদ